Hello viewers, welcome back to Northeast Automotive. আজি আমাৰ গেৰাজত এখন i20 এক্টিভ আহিলে 2017 পেট্ৰল ভাৰ্জন। যেহেতু গাড়ীখন লখিমপুৰৰ পৰা আহিছে, বহুত দূৰৰ পৰা আহিছে আৰু আপোনাৰ ধৰক আমি এদিনত কমপ্লিট কৰিবলৈ চেলেঞ্জ হিচাপে লৈছিলোঁ এইটো। ক্লাচ প্লেট প্ৰেছাৰ প্লেট আমি ৰিপ্লেচ কৰিলোঁ আৰু গিয়াৰ পিনিয়ন আমি লুব্ৰিকেট কৰি ৰিপেয়াৰ কৰিলোঁ। যিহেতু তেওঁ আপোনাৰ লখিমপুৰৰ পৰা আহিছিল, তো আমি এদিনৰ ভিতৰত তেওঁক গাড়ীখন হেণ্ড অভাৰ কৰিবলৈ আমি ট্ৰাই কৰিলোঁ। গাড়ীখন আমি ডেলিভাৰী দিয়াৰ পিছত আমি এতিয়া ৰাতি শ্বুটটো লৈ আছোঁ আৰু এতিয়া নেক্সট আপোনালোকে এইখন গাড়ী দেখিব আপকামিং। যিহেতু আপোনাৰ গাড়ীখন অলৰেডি চব খুলি থোৱা আছে, এইখন অলমষ্ট মেজৰ ছাৰ্ভিচেই হ'ব। এইখন হৈছে আপোনাৰ ভাৰ্না 2010 মডেলৰ পেট্ৰল ভাৰ্জন। Keep watching our videos for more updates. Thank you.